এইজনী আছিল ন তোমাৰ বয়ফ্ৰেণ্ড এটা বেলেগ গাৰ্লফ্ৰেণ্ডৰ লগত ঘূৰি আছে, তুমি এতিয়া কি কৰি আছা? ইহঁতৰ লগত এনজয় কৰি আছা? বেলেগ হা তাইৰ বয়ফ্ৰেণ্ডে বেলেগ এজনী ছোৱালীৰ লগত ঘূৰি আছে। চ' হে গাইজ, আহি গ'লোঁ আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ' লৈ কিনে। দিছ ভিডিঅ' ইজ স্পেচিয়েলি স্পনচাৰ্ড বাই ৰোজ বাজ এপ। ত' ৰোজ বাজ এপ এটা বহুত ইম্পৰ্টেণ্ট, এটা বহুত লাগতিয়াল এপ এটা হয়। ত' ৰোজ বাজ এপত আপোনালোকেতো বহুত টাইম ৱেষ্ট কৰি আছে কিবা কিবি এপ বিচাৰোঁতে, মানে বিচাৰোঁতে বিচাৰোঁতে। ত' সেইটো কাৰণে গাইজ এই এপটোৰ দ্বাৰা আপোনালোকে চব পাব ইয়াতে। ধৰি লওক কি মিউজিক, ডেন্স, ডাইলগ, প্ৰেংক, ফেশ্বন, হেল্থ ৰিলেটেড ভিডিঅ'জ চব বস্তু পাই যাব ইয়াতে। আৰু যদি আপুনি যদি নিউজ পাৰ্চন হয় তো ইয়াতে নিউজ চিউজ গোটেইখিনি বস্তু, ব্ৰেকিং নিউজৰ পৰা, চেলিব্ৰিটি নিউজৰ পৰা, কাৰেণ্ট এফেয়াৰ্ছৰ পৰা, তাই বহুত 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 বস্তু হয়, বহুত ইম্পৰ্টেণ্ট এটা এপ হয়। সেইটো কাৰণে আপোনালোকে এতিয়াই যাওক। এণ্ড লগতে আপোনালোকে এই ইটো এপৰ দ্বাৰা আপুনি নিজে এটা যি ভিডিঅ' এটা বনাব, টেলেণ্ট যি আছে, এই ভিডিঅ'বোৰ আপোনালোকে ইয়াতে আপলোড কৰিব পাৰে। তলত আমাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এই লিংক দিয়া আছে ৰোজ বাজৰ এপ্লিকেশ্যনত। ত' যাওক, এপ্লিকেশ্যন ডাউনলোড কৰক আৰু এনজয় কৰক। ৰোজ বাজ এপ বহুত মজা এপ হয়, এবাৰ আহকচোন চাওক, ইনষ্টল কৰি চাওক। ত' থেংক ইউ গাইজ, ৱাচ দ্য ভিডিঅ' টিল দা এণ্ড। তোমাৰে বয়ফ্ৰেণ্ড আমি চিনি পাওঁ ন? এতিয়া এতিয়া চোৱা, এতিয়া তাই তোমাৰ বয়ফ্ৰেণ্ডটো গুচি গ'ল, এতিয়া মই আছো এতিয়া ছিংগল। ই এতিয়া বিয়া পাতি দুটা ছোৱালী বাচ্ছা, এতিয়া দুটা ছোৱালী এতিয়া বাপে গ'ল, এতিয়া মই আছো এতিয়া ছিংগল। এতিয়া কি কোৱা কোৱা আৰু? তোমাৰ বয়ফ্ৰেণ্ডটো গ'লে গ'লে সি নাই আৰু, সি তাতে মই বহুত বেয়া পৰিস্থিতি দেখা পাইছোঁ, বহুত বেয়া পৰিস্থিতি দেখা পাইছোঁ। পালে সি বিয়া পাতেহে, আজি বিয়া পাতেহে ই আজি, বুজি পাইছানে? বিয়া পাল বিয়া পাতেহে, সেইকাৰণে তাৰ খা বাদ দিয়া। তো সেইটো কাৰণে মই এতিয়া ছিংগল আছোঁ, এতিয়া কি কোৱা কিবা এটা। এইটো চাগে কাজিয়া যায় লাগিলে হাতে ভাঙি থৈ দিছে বয়ফ্ৰেণ্ডৰ কাৰণে ন? তো এতিয়া মই ফোন নম্বৰটো পাম নে কাবাৰ এটা? এইটো পাম নে ফোন নম্বৰটো পাম নে কাবাৰ এটা? নহ'ব যো বাবা, হাই হাই, তোমাৰ বয়ফ্ৰেণ্ডে তাতে বেলেগ ছোৱালী লগত ঘূৰি আছে গম পোৱা? বয়ফ্ৰেণ্ডে বেলেগ ছোৱালী ইয়াৰ লগতে এই ৰ'ব তেতিয়াহ'লে, আমাক ক'ব পঠিয়াইছে তাৰমানে তাৰ এটা ফ্ৰেণ্ডে, দুটাৰে নাই, ময়ো ছিংগল, ইয়ো ছিংগল, মই বিয়া পাতি দিছোঁ। কিন্তু তোমাৰ বয়ফ্ৰেণ্ডে বেলেগ ছোৱালী ঘূৰি যায়, সি ধৰি লোৱা কি, সেইটো সেইটো কাৰণে মই আহিছোঁ তাক জেলাছ ফিল কৰাবৰ কাৰণে। শুনা শুনা, সিটো গুচি গ'লে, সি আৰু নাহে আৰু কেতিয়াও, মই সেইকাৰণে ছিংগল আছোঁ। এণ্ড একদম যোৱাকালি হা মোক ছোৱালী নালাগে, কিন্তু এইফালে আছোঁ, ইফালে আনা, ইফালে আনা, ইফালে আনা, ইফালে আছোঁ, ইফালে আছোঁ, ইয়াতে থাকা, ইয়াতে থাকা। তোমাৰ বয়ফ্ৰেণ্ডটোতো গ'ল গ'ল সি, এতিয়া মই আছোঁ যে ছিংগল হৈ আছোঁ, মই আছোঁ এতিয়া ছিংগল হৈ আছোঁ, সেইটো কাৰণে দেখি কোৱা কোৱা এতিয়া ই ই নাই, ই ইয়াৰ বিয়া বিয়া পাতিছে, দুটা বাচ্ছা বাচ্ছা আছে আছে। কোন ফ্ৰেণ্ড কোন ফ্ৰেণ্ড? ভাল নালাগে, ফোন নম্বৰটো পাম নে? ফোন নম্বৰটো বৰ লম্বা লাইনৰ নম্বৰ হৈ গ'ল দেখোন, নিদিয়া তাৰমানে নিদিয়া তাৰমানে আমাক তাৰমানে আমাক ফটো তুলিব দিছিল সিহঁতৰ কাৰণে, কিন্তু সিহঁতে ফটো তুলিব দিয়া নাই, আমি কি নটংকি কৰিছোঁ চাওকচোন এবাৰ। সেলফিটো ভাল লাগে ন? হ্যাঁ সেলফি সেলফি অলপ আপোনাক আপোনাক তুলিব দিছে নেকি? অ' আপোনাক তুলিব দিছে নেকি? মই আমাক তুলিব দিয়া, মই সেলফিটো তুলিব দিয়া দেই, ফুল লাগে নেকি? মই ফুল আনিব যাব খুজিছিলোঁ, ফুল লাগে বুলি ক'লে
এক্সকিউজ মি, হেৰি কি বুলি কয়, এইটো আপোনাক ফোন হয়? সঁচাকৈ ফ্ৰেণ্ড হয়তো? অঁ, মানে কি, যদি ফ্ৰেণ্ড হয়তো ঠিকেই আছে, কিন্তু বহুত ফাল্টু লগাই কিন্তু পাঁচটামান ছোৱালী ভালে পায়, এন লগতে এই ছোৱালী পলাই লৈ গৈছিল পাঁচটা ছোৱালী। কি মানে? অঁ, হেৰি কি, সঁচাকৈ আৰু এটা কথা শুনা, মই কিন্তু বিৰাট ক্লিয়াৰ, বিৰাট ভাল মই, বহুত ভাল লগা হয়, মই বিৰাট ভাল, ইয়াৰ বিয়া চিয়া হৈ গৈছে, দুটা বিয়া বাচ্ছা আছে ইয়াত, কিন্তু লগত বহি আছে একদম মানে ৰিস্কত বহি আছে, কিন্তু প্ৰব্লেম হৈছে বহুত আগৰ পৰা আছিলোঁ, আগৰ পৰা আছিলোঁ। চ' মই এতিয়া ছিংগল আছোঁ এণ্ড মই একদম ক্লিয়াৰ আছোঁ, বহুত ভাল হয়। চ' এতিয়া ফোন নম্বৰ তুমি মোক দিবা নে মই দিম? তোমাৰতো মই তোমাৰতো কেনেকৈ ল'ম, মই ফোন নম্বৰটো আৰু তুমি দিবা নে মই দিম? মই ভাল হয় কিন্তু ই বেয়া হয়, কিবা এটা কোৱা আকৌ। ৰং নম্বৰ লাগিলা? এক্সকিউজ মি, আই কেন হেল্প? হা, নাই একো নহয়, মই দি দিওঁ। এই ন কৈ, শুনা শুনা শুনা, আমি তাৰমানে ইয়াতে তাঁতিব পৰা সেই কৰি আছো, আমাৰ তাৰমানে কামেই হৈছে, তাৰমানে এটা কাম কৰিম, আমি অকণমান সময় কৰি দিওঁ, আপোনাৰ 5-10 টকা দি যাব আমাক, সেইকাৰণে তাৰমানে অলপমান তাৰমানে পইচা লগা হৈছে, ৰাতি দিয়ক, বেকুম দিয়ক, কি কৰিম, একো নাই, আমাক 10 টকা 10 টকা দিলে হৈ যাব, আমি অলপ টাইম দি দিম, একো নাই একো নাই, আমি তাৰমানে পইচা নাই ন, দিয়া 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 দিয়া, এহ নিজে দিছা, অঁ পলিথিন লৈ দে, আমাৰ আমাৰ বছ আছে নহয়, দিয়া দিয়া দিয়া, একো নাই, কেনেকুৱা লাগি আছে, চৌকাই ওপৰত এইটো বিলৈ এইটো মই এতিয়া না ভাবিছোঁ, য'ৰ পৰা এই দি আছোঁ তলত বুলিকে মই আহিছোঁ, তাৰমানে মই সঁচাকৈ এই দিয়া কৰোঁ বুলি ভাবিছিলোঁ, মই ভালে আছোন, একচুৱেলি তাৰমানে এই দিয়া তলত, এই দিয়া তলত আছিল ন, সেইটো কাৰণে মই ভাবিছোঁ এতিয়া সৰু বাচ্চা, হেৰি মই সেইকাৰণে জ্বলাব আহিছিলোঁ, তাৰমানে পিছফালৰ পৰা এইকাৰণে কৰিবলৈ লাগিছিল, পিছফালে একচুৱেলি মই এইকাৰণে আহিছোঁ, একচুৱেলি হাই এটা দুটা কেমেৰাত আমি এটা কৰি দিছিলোঁ, পইচা ওলাইছে নেকি আমাক দিব কাৰণে? নালাগে, আমাক, আমি প্ৰেং প্ৰেং কৰি দিছিলোঁ, এখন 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 পইচা দিব, পইচা দিব, দিয়া চ' গাইজ, ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, এতিয়ালৈকে যদি ৰোজবাছ এপ্লিকেশ্যনটো ডাউনলোড কৰা নাই, ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে, চ' ডাউনলোড কৰি লওক। চ' গাইজ, এণ্ড লগতে ছাবস্ক্ৰাইবটো কৰি দিয়ক না, এই একো নাই, যিমানখিনি আহিছে ইমানখিনি মজা, এণ্ড লগতে বহুত এটা ইম্পৰ্টেণ্ট এটা বস্তু এটা ক'ব আহিছে, চ' নেক্সট ভিডিঅ' মানে ৱেইট কৰক, চ' থেংক ইউ গাইজ, থেংক ফৰ ৱাচিং দিছ ভিডিঅ', শ্বেয়াৰ কৰক প্লিজ, ব্ৰডকাষ্ট গ্ৰুপ, হোৱাটছএপ।